শিক্ষকসকলেও খুব আশাৰে আপোনালৈ বাট চাই আছে। তেওঁলোকে 12 বছৰ কাল চাকৰি কৰাৰ পিছত পুনৰ নিয়মীয়াকৰণৰ নামত তেওঁলোকক নতুনকৈ নিযুক্তিৰ এটা প্ৰক্ৰিয়া চলিছে। এই সম্পৰ্কত শিক্ষকসকলৰ এই যি আচলতে অৱস্থাৰ তেওঁলোক সন্মুখীন হৈছে, মানে মই দেখিছোঁ যে বিজেপি চৰকাৰ অসমৰ চৰকাৰী কৰ্মচাৰীসকলক ফুটবল দৰে ব্যৱহাৰ কৰিছে। কেতিয়াবা নিযুক্তি দিয়া ক্ষেত্ৰত বহুত তেওঁলোকে সময় লয়, আকৌ যেতিয়া ৰেগুলাৰাইজ কৰিবলৈ বিচাৰে তেতিয়া তেওঁলোকৰ পে ষ্ট্ৰাকচাৰ যি পাবলগীয়া আছে, দৰমহা আছে, তাৰ লগত তেওঁলোকে খেলি মেলি কৰে। তো মই বিশেষকৈ দেখিছোঁ যে এইবাৰ লোকসভা নিৰ্বাচনৰ পিছত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ সুৰ আমাৰ চৰকাৰী কৰ্মচাৰীসকলৰ প্ৰতি আৰু সৰব হৈ গৈছে। কিবা কাৰণত তেওঁ চৰকাৰী কৰ্মচাৰীসকলক বেয়া পাই আছে, কি কাৰণ মই নাজানো, কিন্তু লোকসভা নিৰ্বাচনৰ পিছত মই দেখা পাইছোঁ যে মুখ্যমন্ত্ৰী চৰকাৰী কৰ্মচাৰীসকলক উৎসাহ দিয়াতকৈ আজি তেওঁলোকক বিভিন্ন ধৰণৰ অপমানিত কৰিছে আৰু তেওঁলোকৰ জীৱনৰ লগত বিভিন্ন ধৰণৰ তেওঁলোকে এটা মানে ফুটবল দৰে এটা খেল খেলি আছে।